সত্র ভূমি বেদখলকারীলৈ বিপদ নামি আছে বৰপেটাৰ সেঙা সমষ্টিৰ অন্তৰ্গত পিৰলা সত্রৰ ভূমি বেদখলকারীয়ে অবৈধভাৱে বেদখল কৰি আহিছে বহুদিনৰ পৰা যত নেকি অসমৰ সত্রসমূহৰ ভূমি বেদখল মুক্ত কৰিবৰ বাবে ইতিমধ্যে ঘোষণা কৰা হৈছে চৰকাৰৰ তৰফৰ পৰা ব্যৱস্থা গ্ৰহণ কৰা হৈছে প্ৰশাসনে ব্যৱস্থা গ্ৰহণ কৰিছে আমি প্ৰায় দেখিবলৈ পাইছো উচ্ছেদ অভিযান চলি আছে ধাৰাবাহিকভাৱে উচ্ছেদ অভিযান চলা দেখিবলৈ পোৱা গৈছে কিন্তু তাৰ মাজতো পিৰলা সত্ৰৰ ভূমি বেদখল কৰিছে অবৈধ লোকে তাত বেদখল কৃত যিসমূহ ভূমি আছে সেই ভূমিত 117 ঘৰকৈ লোকে ইতিমধ্যে তাত ঘৰ পাতি বসবাস কৰি আহিছে তেওঁলোকক 30 দিনৰ জাননী জাৰি কৰা হৈছে 30 দিনৰ ভিতৰত তেওঁলোকে তেওঁলোকৰ ঘৰ খালী কৰিব লাগিব তেওঁলোকক 30 দিনৰ সময়সীমা বাধি দিয়া হৈছে আৰু এই 30 দিনৰ ভিতৰত তেওঁলোকে তাৰ পৰা যাব লাগিব আৰু তাৰ পিছতে প্ৰশাসনে তাত উচ্ছেদ চলাব কাৰণ সত্ৰৰ ভূমি সত্ৰক গতাব লাগিব সত্ৰৰ ভূমি হৈছে সত্ৰৰ কিন্তু দেখিবলৈ পোৱা গৈছে যে সত্ৰৰ ভূমি বেদখল মুক্ত কৰিবৰ বাবে যি ধৰণে প্ৰশাসনে ব্যৱস্থা গ্ৰহণ কৰিছে তাৰ পিছতো কিন্তু বেদখলকাৰীয়ে অবৈধভাৱে বেদখল কৰিয়ে আছে সত্ৰৰ ভূমিসমূহ বিশেষকৈ পিৰলা সত্ৰৰ যি ভূমি সেই ভূমিৰ কথা যদি আমি কওঁ যে সেই ভূমি সম্পূৰ্ণৰূপে সেই ভূমি বেদখল কৰি থোৱা হৈছে আৰু তাকে দেখি আচলতে হতভম্ব হৈ পৰিছে যিখন আয়োগ গঠন কৰি দিয়া হৈছে সত্ৰৰ ভূমিৰ বিষয়ে জানিবৰ বাবে সত্ৰৰ ভূমি ক'ত ক'ত বেদখল কৰা হৈছে তাৰ বিষয়ে জানিবৰ বাবে যিখন আয়োগ গঠন কৰি দিয়া হৈছে গতিকে মৃণাল শইকীয়া সেই আয়োগৰ যিগৰাকী সদস্য তেওঁ আচলতে হতভম্ব হৈ পৰিছে পিৰলা সত্ৰৰ অৱস্থা দেখি পিৰলা সত্ৰৰ ভূমিত পুনৰ কৈছোঁ 117 ঘৰকৈ লোকে তাত বসবাস কৰি আছে আৰু বেদখল কৰি আছে সত্ৰৰ ভূমি বিঘা মাটি আছিল আৰু সেই 101 বিঘা মাটিয়ে দখল কৰিছে অবৈধ বেদখলকাৰীয়ে বৰ্তমান তাত সত্ৰৰ ভূমি হৈ থকা নাই তাত বেদখলকাৰীয়ে তাত ঘৰ বান্ধিছে খেতি কৰিছে তেওঁলোকে তাত বসবাস কৰিছে গতিকে অতি কম সময়ৰ ভিতৰত প্ৰশাসনে ব্যৱস্থা গ্ৰহণ কৰিব 30 দিনৰ তেওঁলোকক জাননী প্ৰেৰণ কৰা হৈছে 30 দিনৰ ভিতৰত বেদখলমুক্ত কৰিব লাগিব সত্ৰৰ ভূমি গতিকে এতিয়া এনেধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা হ'ব য'তে এনেধৰণে বেদখলকাৰীয়ে সত্ৰৰ ভূমি বেদখল কৰি থাকিব তেওঁলোকক কম সময়ৰ ভিতৰতে উচ্ছেদ কৰা হ'ব বুলি জানিবলৈ দিয়া হৈছে